সেই সম্পৰ্কে মই মুখ্যমন্ত্ৰী মহোদয়ক ডক্টৰ হিমন্ত বিশ্ব শৰ্মাক এই আজি কেইদিনমান ধৰি বাংলাদেশত যিটো আন্দোলন চলি আছে শ্বেখ হাছিনাৰ বিৰুদ্ধে এই আন্দোলনটোত বহুত গান আন্দোলনৰ গান তাৰে এটা গানৰ এটা জাষ্ট এটা লাইন মই কৈছোঁ আন্দোলনকাৰীসকলে গাইছে খুব হিট হৈছে দেশখন কি তোৰ বাপেৰ বাৰী দেশখন কি তোৰ বাপেৰ নে কি এইবুলি এটা গান অৰ্থাৎ আমি সুধিব খুজিছোঁ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা কি এই অসমখন তেওঁৰ পৈতৃক সম্পত্তি নেকি অসমখন পৈতৃক সম্পত্তি নেকি যে তেওঁ যি মন যাব তাকেই তেওঁ আইন কৰিব তাকেই তেওঁ আইন কৰিব আজি এইখন এখন গণতান্ত্ৰিক দেশ ইয়াত কোন মানুহে কাক মাটি বেচিব তাৰ এটা ভূমি আইনত তাৰ ব্যৱস্থা আছে মাটি বাৰী কিনা বেচাৰ কাৰণে পাৰ্মিশ্যন ল'ব লাগে আজিকালি পাৰ্মিশ্যন চক্ৰ বিষয়াৰ যোগেদি গৈ উপায়ুক্তই পাৰ্মিশ্যন দিয়ে এই প্ৰচেছ আছেই এই প্ৰচেছত চবেই মাটি বাৰী কিনা বেচা কৰি আছে গতিকে তেওঁ নতুন নিয়ম উলিয়ালে কি বুলি যে হিন্দুৱে মুছলমানক বেচিলে মুছলমানে হিন্দুক বেচিলেটো তেওঁৰ পৰা পাৰ্মিশ্যন ল'ব লাগিব মুখ্যমন্ত্ৰীৰ পৰা পাৰ্মিশ্যন ল'ব লাগিব তে মই মুখ্যমন্ত্ৰীক প্ৰত্যাহ্বান জনাইছোঁ অসমৰ ৰাইজে এই কাম কৰিব প্ৰথমে আপুনি কৰি দেখুৱাওক আপোনাৰ যে পত্নীয়ে আগতে বহুতবিলাক মাটি কিনিলেতো এতিয়া যি আপোনাৰ পত্নীয়ে যদি কোনোবা মুছলমানৰ পৰা মাটি কিনে আপুনি এটা পাৰ্মিশ্যন দি প্ৰথমে দেখুৱাওক তাৰপিছত অসমৰ মানুহক আপুনি এই কাম কৰিবলৈ ক'ব আমি ইয়াক ধিক্কাৰ দিছোঁ এইটো অগণতান্ত্ৰিক অসাংবিধানিক আৰু এইটো মুখ্যমন্ত্ৰীয়ে অন্য কাৰণে নহয় এই তেওঁৰ যে গোটেই বিজেপিৰ যিটো ব্যৰ্থতা এই গোটেই ব্যৰ্থতাটো তেওঁ ডাইভাৰ্ট কৰিবৰ কাৰণে এনেধৰণৰ কথাবিলাক তেওঁ অৱতাৰণা কৰিছে আর দ্বিতীয় কথাটো হয়েছে যে যদি পগলা কুকুর হয় পগলা হয়েছেই তেও নিজকে তেও যে মই পগলা কুকুর মোক জুকাই নলব। হয় প্রকৃত ঠিকই আমি তেও স্বীকার করেছে পগলা বলে স্বীকার করেছে আর সেই কারণেই পগলা কারণে আজি পাগলামী এডমিনিস্ট্রেশন আজি প্রশাসন পাগল হয়েছে আর সেই কারণে এই এনেকা পাগলামি সিদ্ধান্ত লৈছে এই যে মুসলমানের মাটি হিন্দুৱে কিনা বেচা কৰা তেওঁৰ পৰা পাৰ্মিশ্যন মুখ্যমন্ত্ৰীৰ কাম সেইটো নেকি উপায়ুক্ত কি ঘোঁৰা ঘ কাটিবলৈ বহি আছে উপায়ুক্ত উপায়ুক্তই পাৰ্মিশ্যন দিব তেওঁ কিহৰ কাৰণে আৰু এইটো এটা নতুন অদ্ভুত তেওঁ নিজে সৃষ্টি কৰা আইন গতিকে এইকাৰণে বিনাশ কালে বিপৰীত বুদ্ধি গতিকে যেতিয়া পতম হয় তেতিয়া বুদ্ধি ভ্ৰষ্ট হয় গতিকে এইটোৱেই হ'বলৈ গৈ আছে